নেক্সট ট্ৰেডটো এছএল ৰিকভাৰী ট্ৰেড ল'লে লগালগ তেওঁ এক্টিভ হৈ যায় ট্ৰেডটো তেওঁ এছএল ৰিকভাৰী ল'লে তেওঁ কিমানত ল'লে 275 টকাত ল'লে আপোনালোকে ভাবক 428 টকাত বিক্ৰী কৰিছে 275 টকাত লৈ নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি 5 তাৰিখ 5 মাহ 2023 চন যিহেতু বৰ্তমান বাজিছে 7:30 আজি টেলিগ্ৰামতো একো আপডেট নাই একো আপডেট নাই কিয় ৰিজন কি আজি মই ট্ৰেড কৰিলো নকৰিলো ইয়াৰ সবিশেষ মই আপোনালোকক জনাবলৈ ওলাইছো মই যিহেতু অহা কাইলৈৰ পৰা 6-7-8 গুৱাহাটীত আমাৰ জংকি ট্ৰেডাৰ অফলাইন ক্লাছ অনুষ্ঠিত হ'ব সেইহেতু মই ট্ৰেভেলিঙত আছিলো যোৱাকালি ৰাতি প্ৰায় 8:30 বজাত মই গুৱাহাটীত পালোহি আৰু ৰাতিপুৱা উঠাত অসুবিধা হোৱাত মই আজিৰ দিনটো ট্ৰেডত একেবাৰে মই সিস্টেমত নবহিলোৱে যি কি নহওক লাগে আজিৰ মাৰ্কেট কেনেকুৱা ধৰণৰ আছিলে মাৰ্কেট আছিলে গেপ ডাউন খুলিলে কিন্তু আমাৰ সাপোৰ্টত খোলাৰ পিছতে মাৰ্কেটখন ওপৰলৈ গৈ এটা ৱেট একেবাৰে এটা ৱেটে মাৰ্কেটখনে একেবাৰে বহু পইণ্ট আপোনালোকে দেখিলে বহু পইণ্ট ড্ৰাইভ কৰি আহিলে ওপৰৰ পৰা যদি একেবাৰে তলৰলৈকে চাবলৈ যাওঁ তেনেহলে আজি প্ৰায় 1000 পইণ্ট ওপৰৰ পৰা তললৈ মাৰ্কেটখন নামি আহিলে মই আপোনালোকক এটা কথা কৈছিলো যে মে মাহৰ পৰা ষ্টাৰ্ট হ'ব আমাৰ ফৰ্মুলাটোৰ ড্ৰাইভ বিলাক মানে এতিয়াৰ পৰা মোমেন্টাম বাঢ়িব সকলোবিলাক বাঢ়িব আৰু মাৰ্কেট যেহেতু টপত আছে এতিয়া যদি আমি ট্ৰেডো পাৰো খুব সুন্দৰ ট্ৰেড পাম আৰু জানিবলগীয়া কথা এটাই যে আপোনালোকক আজি যদি কবলৈ যাওঁ আজি আপোনাৰ ফৰ্মুলা কি হ'ল বা কেনেকুৱা ধৰণৰ কি কাম দিলে আজি আমাৰ কোনো ধৰণৰ সেটআপ আমাৰ বনা নাই হয় বনিছিলে প্ৰায় আপুনি যদি সময়টো চাবলৈ যাওঁ তেনেহলে 12টা পাছত আমাৰ ফৰ্মুলাটো বনিছিলে যিহেতু আমি ট্ৰেড কৰিব এইটো কাৰণে নোৱাৰো কাৰণ কেলে আমি পাৰফেক্ট শৰ্ট কৰো আৰু পাৰফেক্ট যেতিয়ালৈকে ফৰ্মুলা নহয় বা আপুনি যদি ৱেট কৰিবই নোৱাৰে বা আপুনি ধৈৰ্য ধৰিবই নোৱাৰে আপোনাৰ সেটআপটোৰ কাৰণে আপুনি কেতিয়াও ট্ৰেডাৰ হ'বগৈ নোৱাৰে কেপিটেল থাকি মাৰ্কেটখন চাই লেপটপ অন কৰাৰ পিছতো যদি আপুনি ট্ৰেড নোলোৱাকে থাকিব পাৰে কাৰণটো যে আপোনাৰ প্ৰপাৰ ফৰ্মুলা নাই তেনেহলে আপুনি একেবাৰে ট্ৰেডাৰ হোৱাৰ কেইবাটাও ষ্টেপ পাৰ কৰিছে এতিয়া কথাটো হ'ল যে 12টা পাছত যদি সেটআপ দিছিলে আপুনি ট্ৰেড কিয় নকৰিলে আপোনালোকে কোৰ্সৰ যিমান বিলাক ষ্টুডেন্ট আছে সকলোকে চেক কৰিবা 12টা পাছত বেংক নিফটিত আমাৰ ফৰ্মুলাটো দিছিলে সম্পূৰ্ণভাৱে দিছিলে কিন্তু আমি ইয়াত ট্ৰেড কৰিব নোৱাৰো কিয় ট্ৰেড কৰিব নোৱাৰো কাৰণ আমি দিয়া 3 নম্বৰ বা 4 নম্বৰ ৰুলটো ব্ৰেক হৈছে কি ব্ৰেক হ'ল ব্ৰেক এটাই হৈছে যে ইয়াৰ এছএল G2 মানে stop lossৰ ইয়াৰ যি পইণ্ট stop lossৰ পইণ্টটো আমাৰ যি সেটআপ বা আমাৰ যি ৰুলছ তাতকৈ যথেষ্ট অধিক আৰু এটা কথা এছএল টো ডাঙৰ মানে আপোনাৰ ৰিস্কটো বহুত ডাঙৰ হৈ যায় সেইকাৰণে ইমান ডাঙৰ ৰিস্কত আমি কেতিয়াও কাম কৰিব নোৱাৰো আৰু নকৰো কাৰণ ৰিস্কটো বেছি আছিল সেইবাবে মই ট্ৰেডিং নকৰিলো আৰু যদি মই আপোনালোকক সদায় এটা কথা কওঁ মাৰ্কেটখনে 100 পইণ্ট খুব ইজিলি যায় তাতকৈ অধিক হলে বহুত কষ্ট হয় ঠিক তেনেদৰে নিফটিত যদি চাবলৈ যাওঁ নিফটিটো সেই একে ধৰণে নিফটিটো আজি আমাৰ ফৰ্মুলা ফৰ্ম নকৰিলে একেবাৰে হেখত কৰিছে আপোনাৰ প্ৰায় 3:30 মাৰ্কেট বন্ধ হোৱাৰ আগে আমাৰ সম্ভৱ ফৰ্মুলা সেটআপ কৰিছিল কিন্তু আমি তেতিয়া আমি ট্ৰেড কৰিব নোৱাৰো
আৰু এক্সপায়াৰী ডেট দিনাখনো আমি যেনেকে 1টা বজাৰ পিছত ট্ৰেড নকৰোঁ ঠিক তেনেদৰে আৰু আজিৰ সেই বেংক নিফটিত যেতিয়া ফৰ্মুলাটো বনিছিলে তেতিয়া কোনো ধৰণৰ ট্ৰেড নকৰিলোঁ কিন্তু আপোনালোকৰ মোৰ বন্ধু এজনে ট্ৰেড এটা কৰিছিলে যিহেতু মোৰে একাউণ্ট হয় এই একাউণ্টত আপোনালোকক কি ধৰণে কি কৰিলে এক লটত তেওঁ কৰিছিলে কেনেকে কি কৰিছিলে মই আপোনাক এবাৰ দেখাব বিচাৰিছোঁ এইটো হ'ল প্ৰথম ট্ৰেড তেওঁ লৈছিলে এইটো আপোনাৰ অৰ্ডাৰ হিষ্ট্ৰীলৈ গ'লে হয়তো আমি ধৰিব পাৰিম এইটো আপোনাৰ চাওক যিহেতু এই ট্ৰেডটো কেইটা বজাত লৈছিলে টাইমটো ক'ত ওলাব টাইমটো টাইম মই আপোনালোকক ইয়াতে এবাৰ মই দেখাই দিব বিচাৰিছোঁ কেনেকুৱা ধৰণৰ কি হৈছিলে মই আপোনালোকক কৈ দিছোঁ যে প্ৰথম ট্ৰেডটো তেওঁ লৈছিলে CE তেওঁ লৈছিলে ক'ত ইয়াত লৈছিলে কাৰণ তেওঁ এইডোখৰ হৈ থাকোঁতে তেওঁ মানুহটো এক্টিভ নাছিলে এক্টিভ নথকাৰ ফলত যেতিয়া মাৰ্কেটখনে ঘূৰি আহি পুনৰ এণ্ট্ৰি জেগাত আহিলে তেওঁ এণ্ট্ৰি ল'লে এণ্ট্ৰি লোৱাৰ পিছত ইয়াত আপোনালোকে তেওঁক টাৰ্গেট নিদি তেওঁক SL দিলে যিহেতু মই অলৰেডি কৈছোঁ SLটো যথেষ্ট ডাঙৰ তেওঁক ঠিক তেনেদৰে তেওঁক এইটো SL দিলে সেইবাবে তেওঁৰ পজিশ্যনত যদি চাওঁ সেই ট্ৰেডটোত তেওঁ কেইটকা এক লটত লছ খালে প্ৰায় 2000 টকা লছ খালে মই আপোনাক যদি অৰ্ডাৰ হিষ্ট্ৰীত চাবলৈ যাওঁ তেওঁ কিমান টকাত কিনিছিলে 321 টকাত কিনি পিনি 238ত চেল কৰিছে মানে তেওঁৰ এইটো বহুত ডাঙৰ পইণ্টৰ তেওঁ লছ খালে প্ৰায় 80 পইণ্টৰ লছ খালে তেওঁ 80 পইণ্টৰ লছ খোৱাৰ পিছত তেওঁ এটা পুনৰ ট্ৰেড এক্সিকিউট কৰিলে যিহেতু এতিয়া ক'ত এক্সিকিউট কৰিলে এইটোতো আমাৰে ষ্টুডেণ্ট হয় বা আমাৰেই হয় তেওঁ কেনেকে ক'ত কি কৰিলে মই আপোনালোকক এটা কথা কওঁ যে এই বেষ্টটো আৰু ইয়াৰ পিছত যে 6-7-8ৰ যিটো নেক্সট বেচ হ'ব তেওঁলোককো আমি এই বস্তুটো শিকাম যে ট্ৰেড আপুনি কেতিয়াও আৰু নফচে আৰু কাৰণ কেলে মই আপোনালোকক এইটো শিকাই দিম যে যেতিয়া ট্ৰেড এটা কৰিব যদি কেনেবাকে SL হিট হয় তেনেহলে আপুনি কি কৰিব SLটো লগালগ কেনেকৈ ৰিকভাৰ কৰে বা ৰিকভাৰ কৰিও প্ৰফিটত কেনেকৈ যায় সেই বস্তুটো মই আপোনালোকক শিকাই দিম এই বস্তুটোৱে ঠিক তেনেদৰে তেওঁ নেক্সট ট্ৰেডটো SL ৰিকভাৰী ট্ৰেড ল'লে লগালগ তেওঁ এক্টিভ হৈ যায় ট্ৰেডটো তেওঁ SL ৰিকভাৰী ল'লে তেওঁ কিমানত ল'লে 275 টকাত ল'লে আপোনালোকে ভাবক 428 টকাত বিক্ৰী কৰিছে 275 টকাত লৈ আপোনালোকে এই বস্তুটো চাইছেনে যে ইয়াৰ বাবে 275 টকাত লৈ পিনি 428 টকাত বিক্ৰী কৰিছে মানে ইয়াৰ বাবে আপোনাক হোল্ডিং এক লটত যদি তেওঁ কিমান টকা পালে এক লটত প্ৰায় কিমান টকা পালে 3800 টকা 3817 টকা মানে 3800 পাইছে এক লটত এইটো বহুত ডাঙৰ পইণ্ট হয় বহুত ডাঙৰ পইণ্ট আৰু অভাৰঅল তেওঁ SL খালে ডাঙৰ SL আছিলে তাত তেওঁ সোমালে তেওঁ মিষ্টেক কৰাৰ পাছতো শেষত কি হ'ল শেষত তেওঁ প্ৰফিট হ'লগৈ 1720 টকা ইমান সুন্দৰ এটা প্ৰফিট এই ট্ৰেডটোৰ আজি এইটোৱে হেৰি আৰু আপোনাৰ মোৰ নিজৰ PNLটো মই আপোনালোকক এবাৰ দেখাই দিছোঁ এইটো একাউণ্টত মই ট্ৰেড কৰি আছোঁ আপোনালোকে দেখি আছে এইটো মোৰ ID হয় এইটো মোৰ পজিশ্যন মই কোনো ধৰণৰ ট্ৰেড লোৱা নাই এয়া মোৰ অৰ্ডাৰ বুক মই কোনো ধৰণৰ ট্ৰেড লোৱা নাই কাৰণ ইনফেক্ট মই আজি একাউণ্ট খোলাই নাই আৰু যে কপি ট্ৰেডাৰ্ছসকলে কি কৰিলে কেনেকে কি কৰিলে এয়া কপি ট্ৰেডৰ হেৰি হয় মই এবাৰ ৰিফ্ৰেছ কৰি দিছোঁ এয়া কপি ট্ৰেডিঙৰ পেজ হয় ইয়াত কোনো ধৰণৰ একো ট্ৰেড কোৱা হোৱা নাই যদি কোনোবা আপোনালোকে এনেই চাব বিচাৰে মই আপোনালোকক যিকোনো এটা একাউণ্ট এনেই খুলি দিছোঁ যিকোনো এটা একাউণ্ট খুলি মই আপোনালোকক দেখাই দিছোঁ যে আজি কোনো ধৰণৰ আমি ট্ৰেড কৰা নাই কাৰণ কিয় পাৰফেক্ট ফৰ্মুলাও নাই একো নাই সেইটো বাবে আমি ট্ৰেড কৰিব নোৱাৰো যেতিয়ালৈকে আমাৰ পাৰফেক্ট ফৰ্মুলা নাথাকে আৰু ময়ো টায়াৰ্ড হয় আৰু সেইকাৰণে মই ট্ৰেড ল'লো আজি কোনো ট্ৰেড ল'বলৈ মই চেষ্টাও নকৰিলোঁ এয়া হ'ল পজিশ্যন
এয়া হ'ল অৰ্ডাৰ বুক। যিকোনো আপোনালোকে যদি চাবলৈ যায়, আজিৰ দিনটোৰ ইমানখিনিতে মই সামৰিলোঁ আৰু পুনৰ ভিডিঅ'লৈ আহিম, যিহেতু অহা কাইলৈৰ পৰা অফলাইন ক্লাছ আছে। আমাৰ গুৱাহাটীত অফলাইন ক্লাছ চলিব আৰু ইয়াৰ পিছত ক'ত হ'ব, ইয়াৰ পাছত দুলীয়াজনত হ'ব। কেতিয়া হ'ব মই আপোনালোকক ৰিলিজ কৰিম। স্পেচিয়েল কি হ'ব, স্পেচিয়েল এইটোৱে হ'ব যে আপোনালোকে আৰু ট্ৰেড কৰিলে কোনোদিনে আৰু লছ নহয়। লছ হ'ব, লছ হ'লে লগালগ ৰিকভাৰ কৰিব পৰা যাব। কেনেকৈ ৰিকভাৰ কৰিব, কি কৰিব, ছেটআপৰ উপৰেঞ্চিও তাৰ বিষয়ে স্পেচিয়েল হিচাপত মই আপোনালোকক পুনৰ এইটো সম্পূৰ্ণ ইয়াত কি কৰিব লাগিব, কি নকৰিব লাগিব, মই আপোনালোকক সম্পূৰ্ণ এই এছএল ৰিকভাৰী ষ্ট্ৰেটেজি বা ছেটআপটো মই আপোনালোকক শিকাই দিম। ধন্যবাদ থাকিল। আপোনালোকৰ দিনটো শুভ হওক। ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিলোঁ।